বাকী নাই, স্বৰ্গীয় নিদু বাকী নাই আৰু স্বৰ্গীয় মাৰ্গেৰিটা বাকী নাই। মই আপোনালোকক সুধিবলৈ আহিছো যে আপোনালোকৰ এই যিবিলাক গাঁও অৰুণাচলত দিবৰ কাৰণে অসম চৰকাৰে আগবাঢ়ি গৈছে, সেই গাঁওবিলাক অৰুণাচলত দিবৰ কাৰণে আপোনালোক প্ৰস্তুত হয় নে নহয়? মই সকলোকে সুধিব খুজিছো, মই সকলোকে সুধিব খুজিছো যে ইয়াত বাগুণত মাৰ্গেৰিটা লিডুৰ লেখাপানী কেইবাখনো গাঁও, কোনোবাই মোক কৈছে 11খন গাঁও, কোনোবাই আন আন ব্যক্তিয়ে মোক কৈ আছে যে 11খন নহয় 13খন টু 16খন, মুঠতে 29খন গাঁও। এই তিনিচুকীয়া জিলাৰ এই জাগুণ অঞ্চলৰ 29খন গাঁও অৰুণাচলত দিব খোজা কৈছে বুলি মোক এই অঞ্চলৰ ৰাইজে দাবী কৰি দিছে। মই সঁচাকৈ আপোনালোকৰ পৰা এটা মত ল'বলৈ আহিছো যে এই অঞ্চলৰ মানুহে এই 11খন বা 29খন যেখানে নহওক লাগিলে এই গাঁওবিলাক অৰুণাচলত দিবলৈ ৰাজি আছে নেকি? আছে নেকি? নাই নাই নাই। সঁচা ৰাই আমি এনেকুৱা এখন চৰকাৰ পাতি দিলো যি চৰকাৰখনে অসমলৈ বিদেশী আনিব, আমি এনেকুৱা এখন চৰকাৰ পাতি দিব খুজিলো যি চৰকাৰখনে অসমৰ মাটি ওচৰৰ ৰাজ্যবিলাকক দি দিব খোজে, অসমৰ মাটি নাগালেণ্ডত দি দিব খোজে, অসমৰ মাটি অৰুণাচলত দি দিব খোজে, অসমৰ মাটি মেঘালয়ত দি দিব খোজে, অসমৰ মাটি মিজোৰামত দি দিব খোজে, আৰু এনেকৈ অসমৰ মাটি দি কিয় দি দিব খোজে? কাৰণ অসমৰ মুখ্যমন্ত্ৰীজন উত্তৰ পূৰ্বাঞ্চলৰ নেতা হ'ব খোজে। আপোনালোকক হাত দঙাবৰ কাৰণে মোৰ কোনো অধিকাৰ নাই, কিন্তু যিহেতু আপোনালোকৰ মই সতীৰ্থ, আপোনালোকৰ হৈ মই আহিছো, সেইকাৰণে মই ৰাইজক সুধিছো যে ইয়াত উপস্থিত থকা কিমান মানুহে জাগুণৰ গাঁওবিলাক অসমৰ গাঁওবিলাক অৰুণাচলত দিব লাগে বুলি ভাবে, যিবিলাকে ভাবে যে অসমৰ গাঁও অৰুণাচলক দি দিব লাগে, মই তেখেতসকলক হাত দাঙিবৰ কাৰণে অনুৰোধ কৰিছো। আপোনালোকে সকলোৱে দেখিছে মই হাত দাঙিবৰ কাৰণে তেখেতসকলক অনুৰোধ জনাইছো, যিসকলে বিচাৰে যে জাগুণৰ অসমৰ গাঁও অৰুণাচলক দি দিব লাগে, অসমৰ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে, অসম চৰকাৰে বিচাৰিছে যে তিনিচুকীয়া শদিয়া জাগুণ লেখাপানী মাৰ্গেৰিটা আৰু লিডিং আৰু ইফালে লখিমপুৰৰ কিছুমান গাঁও অৰুণাচলক আমি চমজাই দিব লাগে, অসম আৰু বোলে অৰুণাচলৰ সীমাৰ শেষ সমস্যাৰ সমাধান হ'ব লাগে, আৰু তাৰ কাৰণে যিবিলাক গাঁও অৰুণাচলে বিচাৰিছে সেইবিলাক দি দিবৰ কাৰণে অসম চৰকাৰে প্ৰস্তাৱ ল'ব কৰিছে। সেইকাৰণে মই আপোনাৰ একদম স্পষ্টকৈ সকলোৰে সন্মুখত আপোনালোকৰ সন্মুখত ভিডিঅ' ৰেকৰ্ডিং হৈ আছে, মই আমাৰ সংগঠনৰ পিছদিনৰ পৰাও অনুৰোধ জনাইছো, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি, আশা, টাই আসাম ছাত্ৰ সংস্থা, আটাচু, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, টাইপা আৰু যিমানবিলাক সংগঠন আছে মই সকলোকে অনুৰোধ জনাইছো সকলোৰে ৰেকৰ্ডিং এইটো কৰি থাকক। ইয়াৰ উপস্থিত থকা মই সকলো ৰাইজক সুধিব খুজিছো, জাগুণৰ কিছুমান গাঁও অসম চৰকাৰে অৰুণাচলক দি দিব খুজিছে, আপোনালোকে সেই গাঁও অৰুণাচলক দিবলৈ ৰাজিনে? যদি ৰাজি হয় তেতিয়াহ'লে হাতখন ডাঙৰ, যদি ৰাজি হয় হাতখন ডাঙৰ, যদি ৰাজি হয়, যদি ৰাজি নহয় হাতখন নালাগিব, এনেকৈ আমি আমাৰ লাগিব দেই, মানে নহয় বুলি ক'বলৈ হাতখন নালাগিব, যদি ৰাজি হয় তেতিয়াহ'লে হাতখন ডাঙৰ। এতিয়া অসমৰ গাঁও অৰুণাচলত দিব নালাগে আমি কোনো কমপ্লেইন নিদিওঁ, এইবুলি কোৱা মানুহ কিমান আছে হাতখন ডাঙৰ? বিকল্প গ্ৰহণ কৰোঁ যে
আমাৰ অসমৰ এখনো গাঁও অৰুণাচল প্ৰদেশ এৰি দিয়া নহ'ব। অসম চৰকাৰে অসমৰ সাংবিধানিক সীমাৰ গাঁও অৰুণাচলক এৰি দিব খুজিব। ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰি তোলা হ'ব। ধন্যবাদ।